হেল্ল' ফ্ৰেণ্ডছ, ঘৰত আলহী আহিলে মই মেইনলি বনাওঁ পোলাও আৰু মাংস। গতিকে পোলাও বনাবৰ কাৰণে মই কুকাৰতে বনাইছোঁ। আজি কুকাৰটো গৰম হোৱাৰ পিছতে ৰিফাইন অইল দিছোঁ 1 পোৱামান আৰু পিঁয়াজ দিছোঁ 4-5টামান ডাঙৰ ডাঙৰ একেবাৰে মিহি মিহিকৈ কাটি লৈছোঁ। আৰু এই পিঁয়াজখিনি বিৰিষ্টা ভাজাৰ নিচিনাকৈ ভাজি লৈছোঁ। ভাজি লোৱাৰ পিছতে চাউল 2 কেজি আছিলে, তাৰে আধা প্ৰথমতে দি লৈ অকণমান লাৰি চাৰি দিছোঁ যাতে দৈ নাযায়। এতিয়া মই বাকী থকা চাউলখিনিও বাকি দিছোঁ। এতিয়া মই এনেকৈ চাউলখিনি পিঁয়াজৰ লগতে ভালদৰে সানমিহলি কৰি ভাজি লৈছোঁ। এনেকৈ অলপ বেছি সময় লৈ ভাজি থাকিব লাগিব। ভাজি থাকোঁতে এটা ফুটা ফুটা মাত ওলাব। এতিয়া ইলাচি ডালচেনি দি দিছোঁ আৰু আদা নহৰু পেষ্টটো মই ৰেডি কৰি ৰাখিছোঁ। এতিয়া অকণমান নিমখ দি দিছোঁ আৰু এনেকৈ ভাজি আছোঁ। তাৰপিছতে আদা বটাখিনি এতিয়া দি দিছোঁ। আদা বটাখিনি দিয়াৰ পিছতে বৰ ধুনীয়া এটা গোন্ধ ওলায়। আদাৰ গোন্ধটো মানে পোলাওৰ লগত খুব ভাল লাগে, সেইটো কাৰণে আদা বটাখিনি দি দিছোঁ। এতিয়াও ভাজিয়ে আছোঁ। ভাজি থাকোঁতে এটা ফুটফুটীয়া মাত ওলাইছে চাউলৰ পৰা। এতিয়া গৰম পানী কৰি থৈ দিছিলোঁ, গৰম পানীখিনি একেবাৰে দি দিছোঁ। আৰু গৰম পানী এনেকৈ দিব যাতে চাউলখিনি ডুব নাযাওঁ, মানে দেখা নেদেখা হৈ থাকে। এতিয়া এবাৰ ভালদৰে লাৰি দি কুকাৰৰ হুইচেলটো মাৰিবলৈ মই ঢাকনিখন দি দিছোঁ। এতিয়া হুইচেল অহালৈকে মই ৰখি আছোঁ। হুইচেল আহিলে আৰু কুকাৰটো থৈ দিছোঁ সিফালে ঠাণ্ডা হ'বলৈ, নিজে নিজে হুইচেলটো যাবলৈ। এয়া মই মাংসখিনি বনাবৰ কাৰণে মই প্ৰথমতে কেৰাহীখন গৰম হোৱাৰ পিছতে পিঁয়াজখিনি ৰঙা হোৱাকৈ ভাজি লৈছোঁ। পিঁয়াজৰ লগতে নিমখখিনি দি দিছোঁ। 1 চামুচমান নিমখ দিছোঁ প্ৰথমতে। এতিয়া মই মাংসখিনি পিঁয়াজৰ লগতে ভাজি থাকিম যাতে মাংসখিনিৰ পৰা পানীটো মানে ওলাই যায়। সেনেকৈ ভাজি থাকিম। এনেকৈ মই ভাজি বনাম আজি মানে আলু চালু নিদিয়াকৈ ভাজিম। ইলাচি ডালচেনি এইবিলাক দি দিছোঁ, তেজপাত। আৰু এতিয়া 1 পেকেট দিছোঁ চিকেন মছলা। চিকেন মছলাৰ পেকেটটো দিয়াৰ পিছতে কালাৰটো অলপ আহিছে আৰু ভাজি থাকি এতিয়া মই গ্ৰাইণ্ডাৰত পিচি থৈ দিয়া মছলাটো দি দিছোঁ। মছলাৰ লগত আছে আদা, নহৰু, জিৰা, জালুক, এইবোৰ সকলোবিলাক মছলা মই পিচি লৈছোঁ আৰু এতিয়া দি দিছোঁ মাংসখিনিৰ ওপৰত। এতিয়া ইয়াত আদা নহৰু পেষ্টটো দি মই আকৌ লাৰি আছোঁ। এনেকৈ ভাজি থাকিম। ভাজি থাকোঁতে এনেকুৱা এটা কালাৰ আহিছে। এতিয়ালৈকে হালধি দিয়াই নাই। হালধি এতিয়াহে দিছোঁ। হালধি দিছোঁ 1.5 চামুচ। হালধিখিনি দি আকৌ লাৰি আছোঁ মই। এতিয়া মিক্সি গ্ৰাইণ্ডাৰটো ধুই কেনে অকণমান পানী দি দিছোঁ। এয়া ইমান ধুনীয়া কালাৰ হৈ গৈছে। এয়া মাংসৰ তৰকাৰী হৈ গ'ল। এবাৰ ঢাকনিখন দিছোঁ আৰু মাংসখিনি উঠাই লৈছোঁ ধুনীয়াকৈ। আৰু এয়া পোলাও। আৰু আলহী খাই খুব ভাল পাইছে।